নমস্কাৰ সকলোকে পুনৰবাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো তোমালোকৰ যিসকলে এবাৰ এইচএছ সেকেন্ড ইয়াৰৰ ফাইনেল এক্সামিনেশ্যন দিবা তোমালোকৰ বাবে আজিৰ এইটো ভিডিঅ'ত তোমালোকৰ ইংলিছ কিতাপখনৰ এটা খুব ইম্পৰ্টেন্ট লেসন দা লাষ্ট লেসন এই লেসনটোৰ পৰা তোমালোকৰ এইবাৰৰ এক্সামত যিমানবোৰ সম্ভাৱ্য কমন কোৱেশ্চন আনসাৰ আহিব পাৰে আজিৰ এইটো ভিডিঅ'ত মই সকলোবিলাক কোৱেশ্চন আনসাৰে আলোচনা কৰিম আৰু তোমালোকক মই এটা বিশ্বাস দিব পাৰো যে এইটো ভিডিঅ' চোৱাৰ পিছত তোমালোকৰ এক্সামত এইটো লেসনৰ পৰা এটাও কোৱেশ্চন আনসাৰ মিছ নহয় সো তোমালোকে ভিডিঅ'টো অকনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিবা সো এইটো ভিডিঅ'ত মই 1 2 আৰু 5 মাৰ্কছৰ সকলোবিলাক ইম্পৰ্টেন্ট কোৱেশ্চনে আলোচনা কৰিম প্ৰথমতে আমি 1 মাৰ্কছৰ শৰ্ট কোৱেশ্চন কেইটা চাই লও ইয়াতে প্ৰথম কোৱেশ্চনটো হৈছে হু ৱাজ এমএমএল কোন আছিল এই কোৱেশ্চনটো খুব ইম্পৰ্টেন্ট হয় ইয়াৰ এনসাৰটো হৈছে এমএমএল ৱাজ দা ফ্ৰেঞ্চ টিচাৰ অফ দা স্কুল ইন দা ষ্টৰী অফ দা লাষ্ট লেসন অৰ্থাৎ এমএমএল দা লাষ্ট লেসন কাহিনীখনত বিদ্যালয়খনৰ ফৰাচী শিক্ষক আছিল এতিয়া কোৱেশ্চন নম্বৰ 2 টো লৈ হোৱাট ডিড এমএমএল ডু when he wanted to go fishing ইয়াতে কৈছে যে এমএমএল যেতিয়া মাছ ধৰিবলৈ গৈছিল তেতিয়া তেওঁ কি কৰিছিল ইয়াৰ এনসাৰটো হৈছে when এমএমএল wanted to go fishing he just gave his student a holiday যেতিয়া এমএমএল মাছ ধৰিবলৈ যাব বিচাৰিছিল তেতিয়া তেওঁ মাত্ৰ তেওঁৰ ষ্টুডেন্ট বিলাকক ছুটি দিছিল এতিয়া নেক্সট কোৱেশ্চনটো লৈ what did এমএমএল write at the end of class or এই কোৱেশ্চনটো দুই ধৰণে সুধিব পাৰে তোমালোকৰ এক্সামত what did এমএমএল write in the last lesson on the blackboard ইয়াতে প্ৰথম কোৱেশ্চনটোত কৈছে যে ক্লাছৰ শেষত বা অন্তিম পৰ্যায়ত এমএমএল কি লিখিছিল আৰু দ্বিতীয় কোৱেশ্চনটোত কৈছে যে ক্লাছৰ শেষত এমএমএল ব্ল্যাকবোৰ্ডত কি লিখিছিল সো এই দুয়োটা কোৱেশ্চন সেম হয় ইয়াৰ এনসাৰও সেম হ'ব এক্সামত ইয়াৰে তোমালোকে যিকোনো এটা কোৱেশ্চনছ দেখিলে এনসাৰ এইটোৱে লিখিবা ইয়াৰ এনসাৰটো হৈছে এমএমএল ৰট ভিভা লা ফ্ৰান্স এট দা এন্ড অফ দা ক্লাছ এমএমএল ক্লাছৰ শেষত ভিভা লা ফ্ৰান্স লিখিছিল ভিভা লা ফ্ৰান্স মানে হল ফ্ৰান্স দীৰ্ঘ সময়লৈ জীয়াই থাকক বা ফ্ৰান্স অমৰ হৈ থাকক সো এতিয়া কোৱেশ্চন নম্বৰ 4 টো লৈ What did MML say that he would ask his students that morning? Question number 4 টো সুধিছে যে হেদিনা ৰাতিপুৱা অৰ্থাৎ লাষ্ট লেসনৰ দিনাখন MML তেওঁৰ শিক্ষাৰ্থীসকলক কি সুধিব বুলি কৈছিল বা কি কোৱেশ্চনছ কৰিম বুলি কৈছিল ইয়াৰ এনসাৰটো হৈছে MML said that morning he would question his students on the rules of participles MML হেদিনাখন বা লাষ্ট লেসনৰ দিনাখন তেওঁৰ ষ্টুডেন্ট বিলাকক পাৰ্টিসিপলছৰ ওপৰত কোৱেশ্চন সুধিব বুলি কৈছিল সো এতিয়া কোৱেশ্চন নম্বৰ 5 টো লৈ What did France think for a moment? এই কোৱেশ্চনটো খুব ইম্পৰ্টেন্ট হয় আৰু প্ৰিভিয়াস ইয়াৰত ৰিপিট হোৱা কোৱেশ্চনছ হয় ইয়াতে কৈছে যে ফ্ৰান্সে এক মুহূৰ্তৰ বাবে কি ভাবিছিল ইয়াৰ এনসাৰটো হৈছে ফ্ৰান্সে মোমেন্ট ফ্ৰান্স থট অফ দা ৰানিং এৱে দা স্পেন্ডিং দা গ্লেৰিয়াছ ডে আউটডোৰ্স ইন মোৰ প্লেজাৰেবল মেনাৰ এক মুহূৰ্তৰ বাবে ফ্ৰান্সে পলাই যোৱা আৰু গৌৰৱময় দিনটো অধিক আনন্দদায়কভাৱে বাহিৰত কটোৱাৰ কথা ভাবিছিল সো এতিয়া কোৱেশ্চন নম্বৰ 6 টো লৈ হোৱাট ইজ দা ৰিভাৰ মেনশন ইন দা লাষ্ট লেসন দা লাষ্ট লেসনত উল্লেখ থকা নদীখনৰ নাম কি ইয়াৰ এনসাৰটো হৈছে দা ৰিভাৰ মেনশন ইন দা লাষ্ট লেসন ইজ সাৰ লাষ্ট লেসনত উল্লেখ থকা নদীখনৰ নাম হৈছে সাৰ এতিয়া কোৱেশ্চন নম্বৰ 7 টো লৈ হাউ লং ডিড এমএমএল টেক ইন হিজ স্কুল এমএমএল তেওঁৰ বিদ্যালয়খনত কিমান দিন শিক্ষকতা কৰিছিল এই কোৱেশ্চনটো প্ৰিভিয়াস ইয়াৰত ৰিপিট হোৱা কোৱেশ্চনছ হয় সো খুব ইম্পৰ্টেন্ট ইয়াৰ এনসাৰটো হৈছে এমএমএল টপ ফৰ 40 ইয়াৰ্স ইন হিজ স্কুল এমএমএল তেওঁৰ বিদ্যালয়ত 40 বছৰ ধৰি শিক্ষকতা কৰিছিল এতিয়া কোৱেশ্চন নম্বৰ 8 টো লৈ হোৱাট ইজ দা গ্ৰেট ট্ৰাবল উইথ এলসাছ ইয়াতে কৈছে যে এলসাছৰ হৈতে ডাঙৰ সমস্যা কি ইয়াৰ এনসাৰটো হৈছে according to MML the great trouble with Alsace is that the people put off their learning till tomorrow ইয়াৰ এনসাৰটো হৈছে according to MML the great trouble with Alsace is that the people put off their learning till tomorrow ইয়াতে কৈছে যে MMLৰ মতে এলসাছৰ হৈতে ডাঙৰ সমস্যাটো হল যে মানুহবিলাকে কাইলৈ তেওঁলোকৰ শিক্ষা বন্ধ কৰি ৰাখিব লাগিব সো এতিয়া কোৱেশ্চন নম্বৰ 9 টো লৈ I started for school very late that morning who is I here or নাইবাই কোৱেশ্চনটো এনেকৈ সুধিব পাৰে যে I started for school very late that morning who started school for very late ইয়াতে কৈছে যে মই হেদিনা ৰাতিপুৱা বহু পলমকৈ স্কুলৰ বাবে আৰম্ভ কৰিছিলো ইয়াত মই কোন ইয়াৰ এনসাৰ হৈছে here I is little France ইয়াত মই লিটল ফ্ৰান্স হয় এতিয়া কোৱেশ্চন নম্বৰ 10 টো লৈ from where has the order come to teach only German in the schools ইয়াতে কৈছে যে বিদ্যালয়সমূহত কেৱল জাৰ্মান ভাষা শিকোৱাৰ বাবে আদেশ কৰ পৰা আহিছে ইয়াৰ এনসাৰটো হৈছে The orders come from Berlin to teach only German in the schools of Alsace and Lorraine. বাৰ্লিনৰ পৰা এলসাছ আৰু লৰেইনৰ বিদ্যালয়সমূহত কেৱল জাৰ্মান শিকোৱাৰ আদেশ আহিছিল অৰ্থাৎ বাৰ্লিনৰ পৰা এই আদেশটো আহিছিল যে বিদ্যালয়সমূহত জাৰ্মান ভাষা শিকাব লাগে এতিয়া কোৱেশ্চন নম্বৰ 11 টো লৈ What was written in the new copies brought by MML the students in a beautiful round hand কোৱেশ্চন নম্বৰ 11 টোত কৈছে যে MMLৰ দ্বাৰা ছাত্ৰসকলৰ বাবে সুন্দৰ ঘূৰণীয়া হাতত অনা নতুন প্ৰতিলিপিবোৰত কি লিখা আছিল ইয়াৰ এনসাৰটো হৈছে France Alsace were written in the new copies brought by MML the students in a beautiful round hand MMLৰ দ্বাৰা ছাত্ৰসকলৰ বাবে অনা নতুন প্ৰতিলিপিসমূহত সুন্দৰ ঘূৰণীয়া হাতেৰে France Alsace লিখা আছিল
সো এই কুৱেশ্যনটো প্ৰিভিয়াছ ইয়াৰত ৰিপিট হোৱা হয়, এইটোও ভালকৈ চাই থ'বা। এতিয়া 1 মাৰ্কৰ একেবাৰে শেষৰটো কুৱেশ্যনলৈ, কুৱেশ্যন নম্বৰ 12লৈ। হোৱাট ইজ দ্য মষ্ট বিউটিফুল লেংগুৱেজ ইন দ্য ৱৰ্ল্ড একৰ্ডিং টু এমহেমেল? এমহেমেলৰ মতে পৃথিৱীৰ আটাইতকৈ সুন্দৰ ভাষাটো কি? ইয়াৰ এনচাৰটো হৈছে একৰ্ডিং টু এমহেমেল দ্য ফ্ৰেঞ্চ লেংগুৱেজ ৱাজ দ্য মষ্ট বিউটিফুল লেংগুৱেজ ইন দ্য ৱৰ্ল্ড। এমহেমেলৰ মতে ফ্ৰান্স ভাষাটো আছিল পৃথিৱীৰ আটাইতকৈ ধুনীয়া বা সুন্দৰ ভাষা। চ' তোমালোকক মই 1 মাৰ্কছৰ টোটেল 12টা কুৱেশ্যনছ দিছোঁ আৰু ইয়াৰে এটাও কুৱেশ্যন এনচাৰ তোমালোকে মিছ নকৰিবা, গোটেইকেইটা ইম্পৰ্টেণ্ট হয় আৰু এইবাৰৰ এক্সামত অহাৰ খুবেই চান্স আছে। এতিয়া আমি 2 মাৰ্কছৰ ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ চাই লওঁ। 2 মাৰ্কছৰ কুৱেশ্যনসমূহ চোৱাৰ আগতে তোমালোকলৈ সৰু এটা ৰিকুৱেষ্ট, তোমালোকৰ যদি কোনোবাই এই চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছা বা নতুনকৈ আহিছা তেতিয়াহ'লে এই চেনেলটোক ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অলপ প্ৰেছ কৰি থৈ দিবা, যিহেতু এইটো চেনেলত মই এইচএছ ফাইনেল এক্সামৰ বাবে তোমালোকক প্ৰিপাৰেশ্যন কৰাই আছোঁ। চ' কুৱেশ্যন নম্বৰ 1টো হৈছে হোৱাই ৱাজ লিটিল ফ্ৰান্স ইন গ্ৰেট ড্ৰেট অফ এ স্কল্ডিং বাই এমহেমেল অন দ্য লাষ্ট লেচন? অৰ নাইবা এই কুৱেশ্যনটো এই ধৰণে সুধিব পাৰে যে হোৱাই ৱাজ ফ্ৰান্স এফ্ৰেড হি ৱাজ গোয়িং টু স্কুল ডেট ডে? ইয়াতে প্ৰথম কুৱেশ্যনটোত কৈছে যে দ্য লাষ্ট লেচনত এমহেমেলৰ দ্বাৰা গালি গালাজ কৰাৰ বাবে ফ্ৰান্সে কিয় ভয় কৰিছিল? নাইবা দ্বিতীয় কুৱেশ্যনটোত সুধিছে যে সেইদিনা অৰ্থাৎ দ্য লাষ্ট লেচনৰ দিনাখন স্কুললৈ যোৱাৰ সময়ত ফ্ৰান্সে কিয় ভয় খাইছিল? ইয়াৰ এনচাৰটো হৈছে লিটিল ফ্ৰান্স ৱাজ ইন গ্ৰেট ড্ৰেট অফ এ স্কল্ডিং বাই এমহেমেল বিকজ নম্বৰ 1 হি ৱাজ ভেৰি লেট ফৰ স্কুল ডেট ডে, নম্বৰ 2 হি ডিড নট নাও দ্য ফাৰ্ষ্ট ৱৰ্ড এবাউট পাৰ্টিচিপলছ। ইয়াতে কৈছে যে লিটিল ফ্ৰান্সে এমহেমেলৰ গালিৰ বাবে বহুত ভয় খাইছিল কাৰণ ইয়াতে নম্বৰ 1টোত কৈছে যে সেইদিনাখন স্কুললৈ বহুত পলম বা দেৰি হৈছিল আৰু নম্বৰ 2ত কৈছে যে তেওঁ পাৰ্টিচিপলছৰ বিষয়ে প্ৰথম শব্দটোও নাজানিছিল। চ' এই কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট হয় আৰু প্ৰিভিয়াছ ইয়াৰত ৰিপিট হোৱা কুৱেশ্যনছ হয়, চ' এইটোও ভালকৈ চাই থ'বা। এতিয়া আহা কুৱেশ্যন নম্বৰ 2টোলৈ। হোৱাট ৱাজ মাছ মৰ টেম্পটিং ফৰ দ্য ফ্ৰান্স দেন গোয়িং টু স্কুল এণ্ড হোৱাই? অৰ নাইবা কুৱেশ্যনটো এই ধৰণে সুধিব পাৰে তোমালোকক হোৱাট ৱেৰ 2 থিংছ ডেট ফ্ৰান্স ফাউণ্ড মৰ টেম্পটিং দেন পাৰ্টিচিপলছ? অৰ নাইবা এই ধৰণে সুধিব পাৰে যে হোৱাট ৱেৰ দ্য 2 থিংছ ডেট ফ্ৰান্স ফাউণ্ড মৰ ইণ্টাৰেষ্ট দেন পাৰ্টিচিপলছ? চ' এই কুৱেশ্যনটো তোমালোকক এক্সামত 3 ধৰণে সুধিব পাৰে, সেইকাৰণে মই 3টা টাইপে ইয়াতে লিখি দিছোঁ যাতে তোমালোকে ইয়াৰে যিকোনো কুৱেশ্যন চাইলে কনফিউজ নোহোৱা। চ' এই 3টা প্ৰকাৰ তোমালোকে ভালকৈ চাই থ'বা। আৰু ইয়াতে প্ৰথম কুৱেশ্যনটোত কৈছে যে ফ্ৰান্সৰ বাবে স্কুললৈ যোৱাতকৈ অধিক লোভনীয় কি আছিল আৰু কিয়? নাইবা দ্বিতীয় কুৱেশ্যনটোত কৈছে যে পাৰ্টিচিপলছতকৈও ফ্ৰান্সৰ বাবে অধিক লোভনীয় 2টা বস্তু কি আছিল? নাইবা তৃতীয় কুৱেশ্যনটোত কৈছে যে ফ্ৰান্সে অধিক আগ্ৰহ পোৱা 2টা বস্তু কি আছিল? এই কুৱেশ্যন 3টা যদিও দেখিবলৈ বেলেগ বেলেগ, ইয়াৰে মিনিংসমূহ একেই হয় আৰু ইয়াৰে এনচাৰো ছেম হ'ব। চ' এক্সামত তোমালোকৰ এই 3টা কুৱেশ্যনৰ যিকোনো এটা আহিলে তোমালোকে এনচাৰটো এইটোৱে লিখি দিবা। ইয়াৰ এনচাৰটো হৈছে দ্য 2 থিংছ ডেট ফ্ৰান্স ফাউণ্ড মৰ টেম্পটিং দেন পাৰ্টিচিপলছ ৱেৰ নম্বৰ 1 দ্য চিৰপিং অফ বাৰ্ডছ এট দ্য উডছ, নম্বৰ 2 দ্য ড্ৰিলিং অফ দ্য প্ৰুচিয়ান ছলজাৰ্ছ দ্য অপেন ফিল্ড। ইয়াতে কৈছে যে পাৰ্টিচিপলছতকৈও ফ্ৰান্সৰ বাবে অধিক লোভনীয় 2টা বস্তু আছিল। নম্বৰ 1 অৰণ্যত চৰাইৰ চিঞৰ বাখৰ, নম্বৰ 2 প্ৰুচিয়ান সৈন্যৰ মুকলি পথাৰখনত অভ্যাস। চ' এই কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট আছিল, এইটো ভালকৈ চাই থ'বা। এতিয়া আহা কুৱেশ্যন নম্বৰ 3টোলৈ। হোৱাই ডিড এমহেমেল নট ব্লেম ফ্ৰান্স এলন ফৰ হিজ ইনএবিলিটি টু লাৰ্ণ? অৰ এই কুৱেশ্যনটো এই ধৰণে সুধিব পাৰে যে ফ্ৰান্স ডিড নট লাৰ্ণ ফ্ৰেঞ্চ হুম ডিড এমহেমেল ব্লেম? ইয়াতে কৈছে যে ফ্ৰান্সে শিকিব নোৱাৰাৰ বাবে এমহেমেল অকলে দুখী নহয়, কিয়? নাইবা দ্বিতীয় কুৱেশ্যনটোত কৈছে যে ফ্ৰান্সে ফৰাচী ভাষা শিকিব নোৱাৰিলে এমহেমেলে কাক দুখ দিছিল ইয়াৰ বাবে? ইয়াৰ এনচাৰটো হৈছে এমহেমেল নট ব্লেম ফ্ৰান্স এলন ফৰ হিজ ইনএবিলিটি টু লাৰ্ণ বিকজ ফ্ৰান্স ৱাজ এ লিটিল বয় হু ৱাজ নট প্ৰপাৰলি গাইডেড বাই হিজ পেৰেণ্টছ এণ্ড টিচাৰ। ইয়াৰ এনচাৰটো হৈছে এমহেমেলে ফ্ৰান্সক শিকাব নোৱাৰাৰ বাবে অকলে দুখী নহয়, কিয়নো ফ্ৰান্স এনেকুৱা এজন ল'ৰা আছিল যিয়ে তেওঁৰ পিতৃ মাতৃ আৰু শিক্ষকৰ দ্বাৰা সঠিকভাৱে নিৰ্দেশিত হোৱা নাছিল। চ' এতিয়া কুৱেশ্যন নম্বৰ 4টোলৈ। হোৱাট ৱাজ এমহেমেল ভিউজ এবাউট ফ্ৰেঞ্চ লেংগুৱেজ? অৰ নাইবা এই কুৱেশ্যনটো তোমালোকক এই ধৰণে সুধিব পাৰে যে হোৱাট ডিড এমহেমেল চে এবাউট ফ্ৰেঞ্চ লেংগুৱেজ? অৰ নাইবা এই কুৱেশ্যনটো তোমালোকক এই ধৰণে সুধিব পাৰে যে হোৱাট ৱাজ এমহেমেলছ অপিনিয়ন অফ দ্য ফ্ৰেঞ্চ লেংগুৱেজ? এই কুৱেশ্যনটো তোমালোকক এক্সামত 3 ধৰণে সুধিব পাৰে, সেইকাৰণে মই তোমালোকৰ সুবিধাৰ্থে 3টা টাইপ দি থৈছোঁ যাতে এক্সামত ইয়াৰে যিকোনো এটা কুৱেশ্যন আহিলে তোমালোকৰ কনফিউজ নোহোৱা। ইয়াতে প্ৰথম কুৱেশ্যনটোত কৈছে যে ফৰাচী ভাষা সম্পৰ্কে এমহেমেলৰ দৃষ্টিভংগী কি আছিল, আৰু দ্বিতীয় কুৱেশ্যনটোত কৈছে যে ফৰাচী ভাষাৰ বিষয়ে এমহেমেলে কি কৈছিল, আৰু তৃতীয় কুৱেশ্যনটোত কৈছে যে ফৰাচী ভাষাৰ বিষয়ে এমহেমেলৰ মতামত কি আছিল। চ' এই 3টা কুৱেশ্যন যদিও দেখিবলৈ বেলেগ বেলেগ হয়, ইয়াৰে মিনিংসমূহ একেই হয় আৰু ইয়াৰে যিকোনো এটা কুৱেশ্যন আহিলে তোমালোকে এনচাৰটো এইটোৱে লিখিবা। ইয়াৰ এনচাৰটো হৈছে এমহেমেল হেল্ড এ ভেৰি গ্ৰেট ভিউজ এবাউট ফ্ৰেঞ্চ লেংগুৱেজ। He said that French was most beautiful, the clearest and the most logical language in the world, so he asked the people to guard it not to forget it. এমহেমেলে ফৰাচী ভাষাৰ বিষয়ে এক মহান মতামত দাঙি ধৰিছিল। তেওঁ কৈছে যে ফৰাচী হৈছে পৃথিৱীৰ আটাইতকৈ ধুনীয়া, আটাইতকৈ স্পষ্ট আৰু আটাইতকৈ যৌতিক ভাষা, গতিকে তেওঁ মানুহক ইয়াক সুৰক্ষা দিবলৈ অৰ্থাৎ ফৰাচী ভাষাক সুৰক্ষা দিবলৈ আৰু ইয়াক পাহৰি নাযাবলৈ অনুৰোধ কৰিছিল। চ' এই কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট হয় আৰু প্ৰিভিয়াছ ইয়াৰত আহি যোৱা কুৱেশ্যনছ হয়, চ' এইটোও ভালকৈ চাই থ'বা। এতিয়া কুৱেশ্যন নম্বৰ 5টোলৈ। হোৱাই ৱাজ দ্য লাষ্ট লেচন কল্ড দ্য লাষ্ট লেচন?
পাৰ্টটো কিয় অন্তিম পাৰ্ট বা লাষ্ট লেছন বুলি কোৱা হৈছিল ইয়াৰ এনসাৰটো হৈছে দ্য লাষ্ট লেছন ৱাজ কল্ড দ্য লাষ্ট লেছন because after France was defeated by the Germany and order has come from Berlin to teach only German in the schools of Alsace and Lorraine so it was the last lesson in the France ইয়াতে কৈছে যে পাৰ্টটোক অন্তিম পাৰ্ট বুলি কোৱা হৈছিল কাৰণ ফ্ৰান্স জাৰ্মানীৰ দ্বাৰা পৰাজিত হোৱাৰ পিছত আৰু বাৰ্লিনৰ পৰা আলছাছ আৰু লৰেইনৰ বিদ্যালয়ত কেৱল জাৰ্মানক শিকোৱাৰ বাবে আদেশ আহিছে গতিকে এইটো ফৰাচী ভাষাৰ অন্তিম পাঠ আছিল সো সেইকাৰণে পাৰ্টটোক অন্তিম পাঠ বা দ্য লাষ্ট লেছন বুলি কোৱা হয় এতিয়া কোৱেশ্চন নম্বৰ 6 টো লৈ How did MML dress put on himself on the day of the last lesson? Or নাইবাৰ কুৱেশ্যনটো এনেকৈ সুধিব পাৰে How did MML dress wear himself on the day of the last lesson? So এই দুয়োটা কুৱেশ্যনছ একেই হয় ইয়াতে কৈছে যে অন্তিম পাঠৰ দিনাখন MML নিজে কেনেকুৱা পোছাক পিন্ধিছিল ইয়াতে প্ৰথম কুৱেশ্যনটো তোমালোকে দেখিবলৈ পাইছা পুট অন আছে পুট অন মানে হৈছে পিন্ধা আৰু দ্বিতীয়টোত আছে উইয়াৰ মানে হৈছে পিন্ধা এই দুয়োটা শব্দৰ ডিফাৰেন্স হয় দুয়োটা কুৱেশ্যনত বাকি কুৱেশ্যন দুয়োটা একেই হয় ইয়াৰ এনসাৰটো হৈছে On the day of the last lesson, MML dressed himself with a beautiful green coat, frilled shirt and a little black silk cap, all embroidered. অন্তিম পাঠৰ দিনাখন MML নিজে ধুনীয়া হেউজিয়া কোট, ফ্ৰিলযুক্ত শাৰ্ট আৰু অলপ কলা ৰেচমৰ টুপি পিন্ধিছিল। সকলোবোৰ এমব্ৰইডাৰী কৰা আছিল। সো এই কুৱেশ্যনটো খুব ইম্পৰ্টেণ্ট হয় এইটো ভালকৈ চাই থবা সো এইটো ভিডিও যেহেতু বহু বেছি লং হৈ গৈছে মই বাকি কেইটা 2 মাৰ্কছৰ আৰু 4 মাৰ্কছৰ কুৱেশ্যনসমূহ পাৰ্ট 2 ভিডিওত আলোচনা কৰিম সো তোমালোকৰ পাৰ্ট 2 ভিডিও অতি সোনকালে আহিব সো তোমালোকে ৱেইট কৰি থকা পাৰ্ট 2 ভিডিওৰ বাবে সো আজিৰ এইটো ভিডিওত এইখিনি আছিল তোমালোকে যদি আজিৰ এই ভিডিওটো চাই ভাল পালা তোমালোকৰ বন্ধুবৰ্গলৈ ভিডিওটো শ্বেয়াৰ কৰি দিবা তেতিয়ালৈকে থ্যাংক ইউ সো মাচ জয় আই অসম বন্দে মাতৰম